হেল্ল' এভৰিৱান, মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল তুলিকা চাৰ্টলৈ। এই বেগখন ভালদৰে চাই লওক, কাৰণ এই বেগখনৰ হলিয়া মই চেঞ্জ কৰিবলৈ গৈ আছোঁ। মোৰ তাত এনেকৈ পুৰণা বস্তুবোৰ থাকিলে মই কি কৰোঁ কি নকৰোঁ এনেকৈ খুচুৱাই থাকোঁ। এইকেইটা যিখিনি মই ওপৰৰ পৰা ওলাই আছোঁ বস্তুবোৰ, সেইবোৰো মই কিছুমান বেলেগ জেগাত মই মানে লগাব পাৰিম, ইউজ কৰিব পাৰিম, সেইকাৰণে এইকেইটাও মই ভালদৰে থৈ দিছোঁ। আপোনালোকে এটা সাঁথৰ শুনিছে চাগে, কিনা হাঁহৰ ঠোঁটলৈকে মঙহ। মই একো এটা বস্তু এনেই পেলনি যাব নিদিওঁ, সকলো বস্তু এইবোৰ গোটাই ৰাখিম। কিছুমান হ'লে কিছুমান জেগাত ইয়াতে খাটি যাব। ওপৰখিনি গুচোৱা হোৱাৰ পিছতে মই হেণ্ডেলটোও কাটি উলিয়াই দি দিম। এইখন পুৰণা বেগখন কেনেকুৱা লাগিছে চাই ল'ব, আৰু ইয়াৰ পিছত গোটেইখিনি ৰিক্ৰিয়েট হোৱাৰ পিছত নতুন যিটো ডিজাইনৰ বেগটো বনাম সেইটো কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব। আৰু কোনটো ডিজাইনটো বেছি ভাল আছিল, এইটোৱে ভাল আছিল নে নতুনকৈ বনোৱাটো ভাল লাগিছে, তেতিয়া কমেণ্ট কৰি জনাব। এইটোও বিয়া বাৰীত ল'ব পৰাকৈ তেনেকুৱা আছিলে, আৰু মই যিটো বনাম সেইটোও বিয়া বা পাৰ্টিত ল'ব পৰাকৈ তেনেকুৱাই বনাম। এইটো ওপৰত কাভাৰটো মই লগাই দিলোঁ চিলভাৰ কালাৰৰ কাপোৰৰ লগত। ইয়াতেও মই এটা মিষ্টেক কৰিছিলোঁ, আৰু মই মিষ্টেক নকৰাকৈ কোনো এটা কাম ছাকচেছ নহয়, সেইটো আপোনালোকে জানি ল'ব। ইয়াতে মোৰ মিষ্টেকটো হ'ল যে মই কাপোৰটো চিলভাৰ কালাৰ যিটো কাপোৰ লৈছিলোঁ সেইটো মই ওলোটাকৈ ইয়াতে পেষ্ট কৰি দিছিলোঁ, কিন্তু উপায়টো নাই এতিয়া। তো সেইকাৰণে মই আৰু এইবোৰ ভাবি নাথাকি নেক্সট ষ্টেপটোলৈ আগবাঢ়িছোঁ। তো এইবাৰ মই ছেইম কাপোৰটোৰে ফুল এটা বনাম। তো সেই ফুলটো বনোৱাৰ কাৰণে মই কাপোৰটো এটা বিশেষ হিচাপত কাটি লৈছিলোঁ, যিটো হিচাপটো মই কিমান লৈছিলোঁ পাহৰি গৈছোঁ, কাৰণ এই ভিডিঅ'টো মই বহুত আগতে বনাই থৈ দিছিলোঁ আৰু এডিটটো মই এতিয়া কৰি আছোঁ। কাপোৰখন মই মাজেৰে এনেকৈ পেষ্ট কৰি তাৰপিছত মই এনেকৈ চাদা চিধা চিলাইৰে চিলাই দিছোঁ। তাৰপিছত অকণমান কুচ হৈ থকাকৈ এনেকৈ লৈ লৈছোঁ। তাৰপিছত মই ইয়াৰে ফুলৰ ডিজাইনটো বনাম, সেইকাৰণে মই অকণমান কুচ কৰিয়ে থৈ দিছোঁ, যাতে এটা ফুলৰ ডিজাইন মই ওলাব পাৰোঁ। এই ফুলৰ ডিজাইনটো বনোৱাৰ কাৰণে যিখিনি জেগাত মই চিলাই কৰি গৈছিলোঁ সেই চিলাইখিনিৰে ৰাউণ্ড কৰি মই আকৌ নেক্সট ৰাউণ্ড ডিজাইনত চিলাই কৰি যাম। গোটেইবোৰ এনেকৈ চিলাই কৰাৰ পিছত এটা ফুলৰ ধুনীয়া ডিজাইন এটা আহিব, একদম একজেক্টটো ফুলৰ ডিজাইন। এনেকৈ মই কুচবোৰৰ লগত চিলাইটো মিলাই যাম আৰু ৰাউণ্ড কৰি সেই এটা ফুলৰ ডিজাইন বনাবলৈ চেষ্টা কৰিম। আপোনালোকে হয়তো মোৰ ভইচৰ লগতে আৰু এটা চেয়াৰ শব্দ এটা শুনিব পাৰে, কাৰণ ফেনখন বহুত স্পীডত দি আছে। ফেনখন নোহোৱাকৈ চলিব নোৱাৰি, যিহেতু ইমানেই গৰম পৰিছে। মই কথা নোকোৱাকৈ চলিব পাৰিম বা ভইচ ৰেকৰ্ডিং নকৰাকৈ মই চলিব পাৰিম, কিন্তু ফেন নোহোৱাকৈ মই চলিব নোৱাৰোঁ। সেইকাৰণে আপোনালোকক ফেনৰ শব্দটো এইটো শুনাই দিছোঁ আৰু মোৰ লগতে ভইচটোও শুনাই দিছোঁ। তো ফাইনেলি এনেকৈ মোৰ ফাৰ্ষ্ট ফ্লাৱাৰটো বনোৱা হৈ গ'ল। মাজেৰে আৰু এটা চিলাই দিছোঁ যাতে এই চিলাইবোৰ খুলি নাযায়, সেইকাৰণে এনেকৈ চিলাইটো অলপ টাইটকৈ মাৰি দিছোঁ। এয়া ফ্লাৱাৰটো হৈ গ'ল। নেক্সট আৰু এনেকৈ মই ছেইম 5টা ফ্লাৱাৰ বনাম। তাৰপিছত গোটেইখিনি ফ্লাৱাৰ বনাই মই এই বেগটোত লগাই দিম এটা ছাইডত। এয়া চাই লওক, মই বেগটোত ফ্লাৱাৰখিনি লগোৱাৰ কাৰণে B7000 যিটো গ্লু পায় সেই গ্লুটো ব্যৱহাৰ কৰিছোঁ। গ্লুটোৰে এনেকৈ মই গোটেইখিনি ছাইডত এই 5টা ফুলো লগাই দিম, আৰু যিকোনো যিকেইটা মানে ছাইডখিনি আৰু ৰৈ যাব সেই ছাইডখিনিত মই পাৰ্চৰ হাফ পাৰ্চ যে আছে সেই পাৰ্চৰ ডিজাইন বনাই দিম। এয়া ফুলৰ ডিজাইনটো লগোৱা হৈ গ'ল। ইয়াৰে পিছত মই যিটো কৰ্ণাৰ ছাইডৰ পৰা হাফ বিটছটো লগাই দিম। হাফ বিটছবোৰো মোৰ লগত সমান এটা ছাইজৰে নাই, কিছুমান সৰু কিছুমান ডাঙৰ, আৰু কিছুমানৰ কালাৰ অফ হোৱাইট কিছুমান হোৱাইটত এনেকৈ আছিলে। তো মই মিলাই এটা লাইনত যদি বেলেগ দিছোঁ অফ হোৱাইট দিছোঁ, আৰু এটা লাইনত হোৱাইট দিছোঁ, আৰু লগতে মই ষ্ট'ন চেইনৰো ব্যৱহাৰ কৰিছোঁ, আৰু কিছুমান বেলেগ কালাৰৰ যিবোৰ ষ্ট'ন থাকে সেইবোৰো মই ব্যৱহাৰ কৰিছোঁ। মুঠতে মই মোৰ তাত যিখিনি মানে কালেকশ্যন আছিলে সেই গোটেইখিনি মই ব্যৱহাৰ কৰিব চেষ্টা কৰিছোঁ, আৰু বেলেগকৈ এটা লুক দিবলৈ চেষ্টা কৰিছোঁ। বাকীখিনি আপোনালোকে জনাব কেনেকুৱা লাগিছে এই ডিজাইনটোও।
হাফ পিচৰ এনেকৈ বেগ মই আগতেও লগাইছিলোঁ সেইকাৰণে এইবাৰ অলপ মই ফুলৰ ডিজাইনো দিব চেষ্টা কৰিছোঁ এই ফুলৰ ডিজাইনবোৰ যিবোৰ খালী খালী লগা হৈ আছিলে অলপ সূতা কিছুমান ওলাই আছিলে সেইকাৰণে মই মাজে মাজে গ্লু লগাই তাৰ ওপৰত আকৌ সৰু সৰু হোৱাইট বিটছ লগাই দিছোঁ কাৰণ যাতে এই ফুলবোৰ খালী নালাগে আৰু সূতাবোৰ নেদেখা হৈ নাথাকে ইয়াৰে পিছত যিখিনি অলাগতিয়াল বিটছ আছিলে সেইখিনি উলিয়াই দিছোঁ এইখিনি এয়া ডিজাইনটো কমপ্লিট হৈ গ'ল ইয়াৰে পিছত বেগটো ল'বৰ কাৰণে হেণ্ডেল প্ৰয়োজন হ'ব হেণ্ডেলটো বনোৱাৰ কাৰণে মই হোৱাইট বিটছ ব্যৱহাৰ কৰিছোঁ বিটছকেইটা মই প্লাষ্টিকৰ এটা ৰছীৰ লগত এনেকৈ গাঁঠি ল'ম গাঁঠি লৈ বিটছকেইটা এটা হিচাপত মই দুইটা ছাইডৰ পৰাই সুমুৱাই দিম তাৰপিছত হেণ্ডেল কমপ্লিট হৈ যাব এয়া প্ৰায় মোৰ বেগটো বনোৱা কমপ্লিট হৈ গ'ল এনেকৈ মই চেম দুটা হেণ্ডেল বনাম বেগটো ল'ব পৰাকৈ ইয়াৰ পিছত যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব মোৰ নতুনকৈ বনোৱা বেগটো কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে যিসকলে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছোঁ বাই বাই